ভূপেন বৰা এই মুহূৰ্তত ভূপেন বৰা পৰি গৈছে পচন্দ দেখিবলৈ পোৱা গৈছে আৰু যাত্ৰা যদিও হতাহতি সৃষ্টি হৈছে গুৱাহাটীত উপস্থিত হোৱাৰ লগে লগে হতাহতি সৃষ্টি হৈছে তেওঁলোকৰ ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাছিল ভূপেন বৰা এই মুহূৰ্তত ভূপেন বৰা পৰি গৈছে পচন্দ দেখিবলৈ পোৱা গৈছে আৰু যাত্ৰা যদিও হতাহতি সৃষ্টি হৈছে গুৱাহাটীত উপস্থিত হোৱাৰ লগে লগে হতাহতি সৃষ্টি হৈছে তেওঁলোকৰ ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাছিল পৰি গৈছে এই বেছি দিন পৰি গৈছে।